চাওঁতে কাষ্টমাৰ চক এতিয়া কমপ্লিট হৈ গ'ল এখন চক এটাও বাবুলছ নাই ৱা এতিয়া মানে অৰিজিনেলখনৰ লিখিয়া হৈ গ'ল এতিয়া গাইজ 21 মিনিট হ'লে এতিয়া ইয়াত চাউণ্ড এটা কৰিব শুনিব দেই দাদা এইটো কি মেচিন এইটো যিমান যি হ'লেও আৰু নিজৰ মোবাইল একদম বুকুত ধৰি যায় মানে নমস্কাৰ ফ্ৰেণ্ডছ সকলোকে স্বাগতম অন্য এটা ভিডিঅ'লৈ আৰু আজি মানে এতিয়া ঘৰৰ পৰা ওলাইছিলোঁ দুটা কামত আৰু দুটা কামত মানে এটা লগৰ এটা ঘৰলৈ এটা কামত আহিছিলোঁ আৰু এতিয়া মানে বেলেগ এটা কামত যাম মানে মোৰ মোবাইলটো যিটো মোবাইলত মই ব্লগিং কৰোঁ আৰু মানে এডিট যিবিলাক কৰোঁ সেই মোবাইলটোৱে মানে টাচ প্লেটটো বেয়া হৈছে কেতিয়াবা প্ৰব্লেম কৰে সেইটো কাৰণে মানে এতিয়া দাদা এজনলৈ ফোন কৰিলোঁ মোবাইল ৰিপেয়াৰিং কৰা দোকান এখনলৈ মানে প্ৰায় তাতে মই কিবাকিবি মোবাইল বেয়া হ'লে তাতে ঠিক কৰি থাকোঁ এনেকৈ প্ৰচেছত অকল টাচখন বদলাব পাৰি ডিছপ্লে সলনি নকৰাকৈ আৰু তাকে দেখুৱাম আপোনালোকক কিমান কি খৰচ হ'ব তাত গৈ আপোনালোকক দেখুৱাম বাৰু আৰু দোকানখন কোনখন আৰু কি প্ৰচেছতনো কেনেকৈ ঠিক কৰা হয় সকলোকে দেখুৱাম ভিডিঅ'টো এতিয়া যাওঁ মানে দোকানখনলৈ ব'লক 2000 years later. তো ফ্ৰেণ্ডছ আহি পাই গ'লোঁ ৰূপম দা দোকান কাষ্টমাৰ দেখিছে কাষ্টমাৰ মানে পূৰা কাষ্টমাৰ যেতিয়া আহিলোঁ মানে কাষ্টমাৰ পূৰা ভিৰে লাগি থাকে আৰু এতিয়া মানে ৰূপম দা এইটো চাই দিয়ক গ্লাছখন অকল চেঞ্জ হ'ব গ্লাছখন ন এইটো হেৰি কৰোঁতে আধা ঘণ্টা হৈ যাব ন একদম টিপটপ হৈ যাব ন অঁ মজা হৈ যাব আৰু হেৰি কৰি দিয়কচোন দোকানখনৰ এড্ৰেছটো কৈ দিয়ক আমাৰ এড্ৰেছটো হ'ল সোণাৰী টাউন স্কুলৰ ওচৰত অঁ নিম্বাকা প্লাজা বুলি মাৰ্কেটখন আছে তাত সোমাই একেবাৰে শেষৰ দোকান অকল টাচখন বদলালেও হৈ যায় অকল গ্লাছখন আপুনি যদি ডিছপ্লে ভালকৈ কাম কৰিছে তেনেহ'লে অকল পূৰা গ্লাছখন যিটো গৰিলা গ্লাছ বুলি কয় অঁ সেইটো চেঞ্জ কৰিলে হৈ মানে যায় ডিছপ্লেখনৰ পাৱাৰ আহি থাকিলে চেমি থাকে আপোনাৰ অৰিজিনেল থাকি যাব অকল গৰিলা গ্লাছটো চেঞ্জ কৰিলে হৈ যাব অঁ সেইখন চেঞ্জ কৰি দিলে হৈ যাব এতিয়া সেইখনে মই এতিয়া মানে চেঞ্জ কৰিব লাগিব 600 ল'ম বুলি ক'লে এতিয়া সেইখন চেঞ্জ কৰি লওঁ মানে আৰু টাচটো কেনেকুৱা হৈছে আপোনালোকক দেখুৱাই আছোঁ মানে ভাল হয়নে টাচটো কেনেকুৱা হয় আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে যদি আমাৰ সেইটো ছাইডৰ পৰা আহি আছে চৰাইদেউৰ ফালৰ পৰা তেতিয়াহ'লে এই ৰাইট ছাইড হ'ব আৰু যদি সোণাৰী টাউনৰ ফালৰ পৰা আহি আছে তেতিয়া লেফ্ট ছাইডে হ'ব মই আপোনালোকক দোকানখনৰ চিনি পাবৰ কাৰণে এটা ধুনীয়াকৈ ডিটেইলছটো দেখুৱাই আছোঁ ৰ'ব এতিয়া মানে এইখন যিখনত আছোঁ সোণাৰীৰ ভিতৰত সকলোতকৈ কমতে কৰে 600 টকা ৰূপম দা ইয়াত আৰু এড্ৰেছটো আপোনালোকে গম পালে আহিব এতিয়া হিট দি আছে ন গ্লাছটো তোমাৰ ফ্ৰেমৰ লগত ব্লু লাগি থাকে ন অঁ ব্লুটো গলাবৰ কাৰণে হিট দিয়া হয় অলপ তাৰপৰা গ্লাছখন এৰুৱাই দিব ন এৰুৱা হ'ব আৰু এইফালে টেম্পাৰেচাৰ এইটো টেম্পাৰেচাৰ নহয় জানো এইটো টেম্পাৰেচাৰ 834 পূৰা গৰম হৈ আছে এতিয়া মানে ইয়াকে এৰুৱাব লাগিব এইটো কাটিং কৰিব লাগিব যোনটো ভঙা ডোখৰ আছে অঁ এইটো কাটি মেলি গৰম কৰি কাটিব লাগিব অঁ আকৌ হিট দিব লাগিব এইটো আকৌ হিট দিব লাগিব তাৰপিছত তাৰটো যিটো কাটিব লাগিব অঁ ডিছপ্লে হ'ল এইটো অঁ ডিছপ্লে আৰু এইটো হ'ল আপোনাৰ গৰিলা গ্লাছ যোনটো কয় অঁ এইটো এইখনে টাচখন এইখনতে হয় টাচখন আজিকালি মানে কি হয় ডিছপ্লেতে থাকে অঁ কিছুমান আপোনাৰ কম দামী মডেলৰ টাচটো এক্সট্ৰাকৈ আহে অঁ যেনেকৈ আপোনাৰ ধৰি লওক C2 মডেলবিলাক এই কম দামী মডেলবিলাক এক্সট্ৰা আহে আৰু এইবিলাকত অকল গ্লাছ আহে এতিয়া অকল গ্লাছখন চেঞ্জ কৰি দিলে হৈ যাব ন অ' গাইজ ফাইনেলি হৈ গ'ল এতিয়া দেখিছে এখন কমপ্লিট অঁ গ্ল'টো এতিয়া এইটো এতিয়া ৰিমুভ কৰা হ'ব অঁ ইয়াৰ কাৰণে আকৌ বেলেগ মেচিন আছে নেকি এইটো আপোনাৰ এইটোৰে ৰিমুভ কৰা হ'ব এতিয়া অঁ এইটোৱে ন যিমান যি হ'লেও আৰু নিজৰ মোবাইল একদম বুকুত ধৰি যায় মানে উপায় নাই ভাল কৰিব লাগিব যিহেতু আৰু বিশেষকৈ মোৰ ঘৰত এডিট কৰিবলৈ বহুত প্ৰব্লেম হৈ যায় য'তে ত'তে টাচ হৈ যায় মানে এতিয়া সেইটো কাৰণে মানে ভাল কৰি লওঁ আৰু এতিয়া নেক্সট প্ৰচেছটো আপোনালোকক দেখাই আছোঁ আৰু চাওঁতে কাষ্টমাৰ চক পূৰা দোকান ভিৰ হৈ গৈছে কাষ্টমাৰ দাদা এইটো কি মেচিন এইটো মাইক্ৰস্কোপ বুলিব মাইক্ৰস্কোপ নহয় মোবাইল ৰিপেয়াৰিঙৰ কাৰণে অকল মোবাইলহে চাব পাৰি তৰা চৰা চাব নোৱাৰি মানে সেইবোৰ কাৰণে নহয় कौन है ये लोग कहां से आते हैं
এতিয়া চাফা কৰি দিলে গ্ল'টো আৰু এতিয়া নেক্সট প্ৰচেছ কৰিব লাগিব ন নেক্সট আপোনাৰ এইটো যোনটো গ্লাছটো ভঙা আছিলে এইটো নতুন গ্লাছ লাগিব ইয়াত এইখন নতুনখন গ্লাছ নতুনখন এইখন ফিট হৈ যাব এতিয়া মানে ইয়াত আৰু গাইজ এতিয়া ভৰাই দিব লাগিব মোৰ মোবাইলটো মানে এইটো মেচিনত ভৰাই দিব লাগিব মানে বাবলছবিলাক চব ৰিমুভ কৰি দিব আৰু এইটো দেখিছে গাইজ এইটো 134 আৰু এইটো 36 মানে ইয়ে কাউণ্টিং কৰি আছে আৰু 20 মিনিট যেতিয়া সম্পূৰ্ণ হৈ যাব ইয়াৰ পৰা মানে একদম ওলাই আহিব মোৰ মানে মোবাইলটো গাইজ 21 মিনিট হ'লে এতিয়া ইয়াত চাউণ্ড এটা কৰিব শুনিব দেই শুনিলে ইয়াত মানে এয়াৰ এটা ওলাই গ'ল এইটো এতিয়া ই মানে কমপ্লিট হৈ গ'ল বুলি কৈছে আৰু উলিয়াব লাগিব দেখিলে এটা বাবলছ নাইকিয়া হৈ গ'ল মজা এইখন দেখিছে এখন মোৰ আগৰখন মানে ভঙা এখন লৈ পিনি কিমান দিন চলাই থাকিলোঁ আৰু এতিয়া এইখন যদি গোটেই ফল্ডাৰটো মানে গোটেই ডিছপ্লে আৰু টাচ প্লে চেঞ্জ কৰিব গ'লেহেঁতেন কিমান টকা ল'লেহেঁতেন 1300 আৰু এইফালে দেখিছে গেছ 1300 টকা আৰু 1300 টকা ক'ত আৰু 600 টকা ক'ত মানে আপোনালোকে 600 টকাতে হৈ যাব মানে যিটো কাম 1300 টকা খৰচ নকৰিলে হৈ যাব ইয়াত মানে আৰু এটা ফেচিলিটি আছে ইয়াত দেখিছে চাহ বনাইছে চাহ ইয়াত চাহ খাব লাগিব আপোনালোকে চাহ খাবলৈকে আহক মোবাইলটোতো লৈ আহিবই মানে ইয়াত ডক্টৰবিলাক চব ৰেডি হৈ যায় আপোনালোকে পেচেণ্ট লৈ আহক আৰু মোবাইলবিলাক ভাল কৰি লৈ যাওক ফাইনেলি গাইজ দেখিছে হৈ গ'ল টাচো পূৰা প্ৰপাৰ টাচ হৈ যায় আপুনি মানে কিনোতে যেনেকুৱা এটা স্মুথনেছ পাইছিলে মানে এইটোতো একদম এতিয়া মানে চেঞ্জ কৰি দিয়াৰ পিছতো একদম সেইটোৱে মোবাইল বনোৱা কমপ্লিট আৰু এতিয়া মানে ফ্ৰী চাহকাপ খাই লওঁ তো গাইজ মৰমতে মানে ৰূপম দা এখন টেম্পাৰ এখন গিফ্ট দিলে বহুত দিনৰ পৰা কৈ আছোঁ মানে ৰূপম দাক মোবাইলটো ভাল কৰিবলৈ যাম আৰু লগো পোৱা নাছিলোঁ বহুত দিন সেইটো কাৰণে এতিয়া মৰমতে মানে এখন টেম্পাৰখন দিলে এতিয়া দাদাই লগাই দিব একদম মজাকৈ লগাই দিয়ক দেই এজনক থেংক ইউ ক'ব লাগিব বাই বাই দেই যাওঁগৈ বাই বাই আকৌ আহিম যদি টাচটো প্ৰব্লেম হয় দেই এইফালে থাকক যাওঁগৈ বাই বাই লগ পাম আকৌ কাষ্টমাৰ এতিয়াও মানে পূৰা ভিৰ হৈ আছে এতিয়া যাওঁগৈ আৰু আপোনালোকক দেখুৱালোঁ কেনেকৈ কি প্ৰচেছত মানে মোবাইলটো ভাল কৰা হয় আৰু আপোনালোকৰ যদি এনেকুৱা প্ৰব্লেম পাই থাকে আহিব ৰূপম দা ইয়ালৈ আৰু দোকানখনৰ ডিটেইলছটো ক'লোৱে ক'ত আছে আহিব আৰু ধুনীয়াকৈ বনাই লৈ যাব আৰু আজি যদি ভিডিঅ'টো এতিয়া চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ তেতিয়াহ'লে টাটা বাই বাই এড্ৰেছটো কৈ দিয়ক মোৰ ভিউৱাৰ্ছসকলক হিচাপ কৰি দেখাওক ঠিক আছে